নহয়ে বৌয়ে ফোন কৰিছিলে ৰাতিপুৱা মই ৰাতিপুৱা উঠি সদায় অফিচলৈ যোৱাৰ সময়ত যিহেতু দেওহত ইয়াত নাথাকে তেওঁলোক গুৱাহাটীত থাকে ল'ৰা ছোৱালী পঢ়াবৰ কাৰণে তেওঁলোক গুৱাহাটীত থকাৰ কাৰণে মই সদায় এটা অভ্যাস যে মই অফিচলৈ যাওঁতে তেওঁলোকৰ সদায় দুৱাৰখন লক্ষ্য কৰোঁ ঠিক একেদৰেই আজিও মই লক্ষ্য কৰিছিলোঁ লক্ষ্য কৰি দেখিলোঁ যে দুৱাৰখন অকণমান কানি দুৱৰিকৈ মেলা আছে গতিকে মই মোৰ জালৈ ফোন কৰিলোঁ ফোন কৰি পেলাই সুধিলোঁ যে তেওঁৰ ভায়েক আহিছে নেকি খবৰ লৈ দিবলৈ ক'লোঁ তেওঁ ভায়েকক সোধাত ভায়েক আহা অহা নাছিল গতিকে আমি নিশ্চিত হ'লোঁ যে নিশ্চয় চোৰৰে কিবা এটা কৰ্ম ইয়াত হৈ গৈছে যোৱাৰ ৰাতি গতিকে সেই সূত্ৰে আঠটা পোন্ধৰত আৰক্ষী প্ৰশাসনক খবৰ দিয়া হ'ল আৰক্ষী প্ৰশাসনক খবৰ দিয়াৰ পিছত যথেষ্ট পলমকৈ তেখেতসকল আমাৰ ইয়াত উপস্থিত হৈছে উপস্থিত হৈ তেওঁলোকে সকলোখিনি এতিয়া তালাচী অব্যাহত ৰাখিছে তদন্ত কৰি আছে গতিকে সেইসকলক আমি যিমানখিনি জানো সিমানখিনি কৈছোঁ আৰু গতিকে আমি এটাই আমাৰ অনুৰোধ প্ৰশাসনৰ প্ৰতি যে আমাৰ দিনটো কৰ্মব্যস্ত থাকি ৰাতি আমি সুন্দৰকৈ শুব নোৱাৰোঁ কাৰণ কলিয়াবৰ অঞ্চলত সঘনাই চোৰৰ লুটপাত আৰম্ভ হৈছে গৰু চোৰ আৰম্ভ হৈছে গতিকে অতি সোনকালে আমি ইয়াৰ পৰাই আহ্বান জনাইছোঁ চৰকাৰৰ জৰিয়তে আমি আৰক্ষী প্ৰশাসনক অনুৰোধ জনাইছোঁ আৰু বিশেষকৈ কলিয়াবৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া হওক অ' চি মহোদয় হওক কৰ্মকৰ্তাসকল সকলোকে আমি কাটৰ আহ্বান জনাইছোঁ যাতে দিনটো কৰ্মব্যস্ততাৰ পিছত আমি ৰাতি সুন্দৰকৈ টোপনিটো উলিয়াব পাৰোঁ আৰু আমি বহুত মানুহ অকলশৰীয়া হৈ আছোঁ গতিকে আৰক্ষী প্ৰশাসনে সুন্দৰকৈ পহৰাটো ব্যৱস্থা দি যাতে আমাক ৰাইজক উপকৃত কৰে আৰু আমি এই আতংকৰ পৰা যাতে সোনকালে মুক্তি পাওঁ তাৰ কাৰণে আহ্বান জনাই মই সামৰিছোঁ প্ৰণতি হাজৰিকা পুপথৰীয়া চোৰে ভিতৰ সোমাই যথেষ্ট ক্ষয় ক্ষতি কৰিছে গড্ৰেজ ভাঙিছে তেওঁলোকে আৰু যিমানবিলাক কাপোৰ কানি আছে সকলোখিনি নিছে আৰু কিমান কি নিছে যিহেতু গৃহত উপস্থিত নাই তেওঁলোক আহিলে নিশ্চয়কৈ ক'ব পাৰিব মই যিখিনি চাই খুস উপলব্ধি কৰিছোঁ দেখিছোঁ যে সকলোখিনি লণ্ড ভন্ধ কৰি প্ৰায়খিনি বস্তুৱেই চোৰে লৈ গৈছে বুলি আমি অনুমান কৰিব পাৰিছোঁ